দ্য সিটি অফ লাভ নামেৰে অভিহিত কৰা চহৰ শিলচৰ লাহে লাহে ৰেষ্টুৰেণ্টৰ চহৰলৈ পৰিণত হৈছে। ইখনৰ পিছত সিখনকৈ গজি উঠা ৰেষ্টুৰেণ্ট আৰু গোটেই ফুটপাথটো দখল কৰা ষ্ট্ৰীট ফুড ষ্টলবোৰে এয়াই প্ৰমাণ কৰে। অসমৰ দ্বিতীয় বৃহত্তম চহৰ বুলি কোৱা শিলচৰ চহৰখন ইতিহাস সমৃদ্ধ। ইমানবোৰ খাদ্যৰ কথা কওঁতে খাদ্যৰ দোকান এখনৰ লগতো এক দীঘলীয়া ইতিহাস জড়িত হৈ আছে। ষ্ট্ৰীট ফুড ষ্টলৰ সংখ্যা বৃদ্ধি পোৱাৰ বিপৰীতে চহৰৰ মাজমজিয়াত দেৱদূত পইণ্টত থকা এখন সৰু চাটৰ দোকানৰ বয়স 100 বছৰ পুৰণি আৰু আজিও চাট খাদ্যপ্ৰেমীৰ ঠিকনা শিলচৰ চাট হাউচ। কেৱল চাট শব্দটো শুনিলেই সকলোৰ মুখেৰে পানী ওলায় আৰু এই ঠাণ্ডা বতৰত সন্ধিয়া গৰম গৰম চাট নাখালে কেনেকৈ হ'ব। বুট আলু টিক্কা দাইল পকৰা চাটনি পিঁয়াজ পাপৰ চাট মছলা আদিৰে সুস্বাদু চাট খাদ্য ৰহিকৰ ষ্ট্ৰীট ফুডৰ তালিকাৰ ভিতৰত অন্যতম। দেৱদূত পইণ্টৰ পেট্ৰল পাম্পৰ ঠিক কাষতেই থকা শিলচৰ চাট হাউচৰ দায়িত্বত আছে তৃতীয় প্ৰজন্মৰ উমেশ মাহাতো। তেওঁৰ ককা ৰামচৰিত মাহাতোৱে এই চাটৰ ব্যৱসায়টো আৰম্ভ কৰিছিল। ইয়াৰ পিছত তেওঁৰ পিতৃ বীৰচন্দ্ৰ মাহাতোৱে এই দোকানখনৰ দায়িত্ব লয়। বৰ্তমান উমেশে এই শিলচৰ চাট হাউচটো চলাই আছে। এই চাট হাউচ শতিকা পুৰণি। দাদু কাৰে দোকান থা কিতনা সাল পুৰণা হ'ব আৰু আপ আপ উনকে নাতি হে আপকা নাম উমেশ মাথুর চল রহা হে পাপা ভি পাপা ভি 150-200 হেমন্ত স্যার আছে কোন হেমন্ত স্যার এই চাট হাউচত দৈনিক 200-250 প্লেট চাট বিক্ৰী হয়। কিছুদিন পূৰ্বেও শিলচৰ বিধায়ক দীপান চক্ৰৱৰ্তীয়ে এই চাট হাউচত চাটৰ জুতি ল'বলৈও দেখা পোৱা গৈছিল। লগতে এবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো এই চাট হাউচৰ চাটৰ সোৱাদ লৈছিল। শিলচৰৰ পৰা আখি লোকেল 18